সৰুৰে পৰা মোৰ পেপাৰ পঢ়া বাতৰি কাকত পঢ়া এটা অভ্যাস মা দেউতাই গঢ়ি তুলিছিলে। তেতিয়া দৈনিক অসম আছিল আৰু আছাম ট্ৰিবিউন আছিলে। দৈনিক অসমখন পঢ়োঁ, আছাম ট্ৰিবিউনখন পঢ়িবলৈ চেষ্টা কৰোঁ, কাৰণ সেইখন ইংৰাজীত আছিল। মই আজি যিখিনি কথা আপোনালোকক ক'বলৈ বিচাৰিছোঁ সেইটো বিষয়বস্তু নহয়। বিষয়বস্তুটো হ'ল যে আজি তিনি চাৰিদিনৰ পৰা পেপাৰত বাতৰি কাকতত এটা বাতৰি পাইছোঁ, যিটো বাতৰিয়ে মোক খুব মৰ্মাহত কৰিছে আৰু চিন্তিত কৰিছে যে আমি সঁচাকৈয়ে জীৱশ্ৰেষ্ঠ মানুহ হয়নে নে আমি নিজে নিজে এই সন্মানটো গঢ়ি তুলিছোঁ। কাৰণ জীৱ জন্তুৱে কথা ক'ব নোৱাৰে বা কথা ক'ব নোৱাৰে কাৰণে প্ৰতিবাদ কৰিব নোৱাৰে। সিদিনা এটা নিউজ পালোঁ, এগৰাকী কিশোৰী আদিবাসী ছোৱালীক বলৎকাৰ কৰি হত্যা কৰিলে, ঠিক আছে। তাৰপিছত সেই হত্যাকাণ্ডটো, সেই বলৎকাৰটো লুকাবলৈ চিকিৎসকে পইচা খালে, পুলিচে পইচা খালে যে এইটো হত্যাকাণ্ড নহয়, এইটো এটা আত্মহত্যাৰ ঘটনা। কিন্তু এতিয়া লাহে লাহে যেতিয়া পুলিচৰ অনুসন্ধান আৰম্ভ হ'ল, তেতিয়া লাহে লাহে ওলাল যে আচলতে এইটো কেছ কি। দুজন পুলিচটো সেইকাৰণে পলালে, পলোৱাৰ লগে লগে ওলাই গ'ল যে আচল কেছটো কি। এতিয়া মোৰ কথাটো হৈছে কি, এই যে আদিবাসী ছোৱালীজনী, কিশোৰী, কিশোৰী মানে কিমান, 13-14-15, ছোৱালীজনীক হত্যা কৰিলে, বলৎকাৰ কৰিলে, হত্যা কৰিলে, সেইটো লুকাবলৈ কাৰোবাক 5 লাখ, কাৰোবাক 15 লাখ টকা দিলে আৰু তেওঁলোকে সেই পইচাকেইটা লৈ তেওঁলোকে এই ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিলে। ইয়াত মই দুটা কথাৰ কাৰণেহে আজি মই এই ভিডিঅ'টো কৰিব খুজিছোঁ। মোৰো এগৰাকী ছোৱালী আছে, দুটা কথা। প্ৰথম কথাটো হ'ল যে এই যে যিকেইজন মানুহে এই ঘটনাটো গাপ দিবলৈ পইচা খাই পেলাই খালে, তেওঁলোকৰ বাৰু নিজৰ ছোৱালী নাইনে? ধৰি ল'লোঁ নাই, ভাগিন ভতিজা আছে, হয়নে? ওচৰ চুবুৰীয়াতো এনেকুৱা সৰু সৰু ল'ৰা ছোৱালী আছে, তেওঁলোকৰ এবাৰো অন্তৰাত্মাই নক'লেনে যে এই ছোৱালীজনীৰ ঠাইত যদি মোৰ ছোৱালীজনী হ'ল হয়, মোৰ ভতিজাজনী হ'ল হয়, মোৰ ভাগিনজনী হ'ল হয়, আমি এই কামটো কৰিলোহেঁতেননে? ভোকৰ তাৰণাত আজি ছোৱালীজনীক কাম কৰা ছোৱালী হিচাপে, বন কৰা ছোৱালী হিচাপে ৰাখিছিল। কিয় আমি বন কৰা ছোৱালীবিলাকক নিজৰ ছোৱালীৰ দৰে ৰাখিব নোৱাৰোঁ? কিয় অসভ্যালি কৰোঁ? কিয় সিহঁতক হত্যা কৰোঁ, বলৎকাৰ কৰোঁ? এই যে মানুহখিনিয়ে সেই নৰপিশাচটোক, জন্তু নহয় দেই, জন্তুৱে এইটো কাম নকৰে, জন্তুৱে ভয় খালে আক্ৰমণ কৰে আৰু ভোক লাগিলেহে চিকাৰ কৰে। জন্তু নহয় দেই, নৰপিশাচ, ভেম্পায়াৰ, শগুন। এই শগুনটোক বচাবলৈ সামান্য 5 লাখ টকা, 15 লাখ টকাত তোমালোক বিক্ৰী কৰা, তোমালোকৰ বিবেক, তোমালোকৰ হৃদয় তোমালোকে বিক্ৰী কৰি পেলালা। কিয়? তোমালোকৰ নিজৰ ছোৱালী নাই, নিজৰ ভাগিন ভতিজা নাই, তেওঁলোকৰ লগত যদি এই ঘটনাটো হ'লে তোমালোকে কি ৰিয়েক্ট কৰিলা হয়? আচৰিত এনেকেও মানুহ জীয়াই থাকে, নাম্বাৰ 1। নাম্বাৰ 2, এই যে ঘোষ খাই, এই যে বলৎকাৰ মানুহ কৰা মানুহক বচাই কোনোদিন কতো দেখা নাপালোঁ, টিভিতে হওক বা পেপাৰতে হওক। সেই মানুহৰ পৰিবাৰ বা ল'ৰা ছোৱালীয়ে গৈ থানালৈ গৈ বোলে এই মানুহটোক শাস্তি দিয়ক, মোৰ স্বামীক শাস্তি দিয়ক,
অসৎ বালি করেছে, এই এই দেউতায় অসৎ বালি করেছে, এই মানুষ শাস্তি দিয়ক, কোনোবা আহিলে কিয় নাই, আপনার কিয় আগবাড়ি নাই? নাম্বার থ্রি, তিন নম্বরটা কবলে পাহরিল, হাস্যকর কথা, হাই উঠাকর, 5 লাখ টকাত মানুষ বিক্রি হয়, 15 লাখ টকাত মানুষ বিক্রি হয়, আয় মূর্খ, কেবা হাজার কোটি টাকা মারি মানুষ পলাই গুছি গেল, আজির দিনত 5 লাখ টাকা 15 লাখ টাকা একই নহয়ও। মই যদি আজি বন্ধু কেজনমানক লওঁ, 12-15 জন বন্ধুক লৈ ক'ৰবাত বাৰত যদি আমি ড্ৰিংকছ কৰিবলৈ যাওঁ, ভাল ড্ৰিংকছ, ভাল ডিনাৰ, ভাল নাস্তা লওঁ, 5 লাখ টকাটো তাতেই গুচি যাব। খুব বেয়া কথা, খুব দুখ লগা কথা। সেই ছোৱালীজনীকতো আপোনালোকে ন্যায় দিব পাৰিলেহেঁতেন। এবাৰো ভাবিছেনে সেই ছোৱালীজনীৰ মাক দেউতাকে সৰু জুপুৰি এটাৰ মাজত বুকুত অজস্র বেদনা লৈ কান্দি আছে, আপোনালোকক হাও দি আছে, ভাবে নেকি? সেই হাওর পৰা আপোনালোক বাঁচি যাব, ঘণ্টাও বাঁচিব নোৱাৰে। চৰকাৰৰ টপ পোষ্টত থকা মানুহ নিরীহক হত্যা কৰি কম বয়সত, খুব বেছি 65 বা 67 বছৰৰ বয়সত ৱালত ধৰি ধৰি খোজকাঢ়িব লগা হৈছে, লাঠি লৈ খোজকাঢ়িব লগা হৈছে। বিচাৰ শাস্তি ইয়াতেই হ'ব, কোনো বাচি যাব নোৱাৰে। নৰক স্বৰ্গ বুলি ক'তো নাই, ইয়াতেই চব। নৰক হ'ল আপোনালোকক তিল তিলকৈ মাৰিব, আৰু স্বৰ্গ হ'ল কি জানে, শ্মশানত অজস্র মানুহে আপোনাৰ মৃতদেহটো চাই এটোপাল হলেও চকুলো টুপি টুকিব, সেইটোৱে হ'ল স্বৰ্গ। বেয়া কথা, নাপায়। ইমান উচ্চ পদস্থ উচ্চ পদস্থত আপোনালোক আছে, ইমান টকা আপোনালোকে দৰমহা পায়, আপোনালোকৰ ক্ষমতা ইমান, সামান্য 5 লাখ 15 লাখ টকাৰ কাৰণে এজনী কিশোরী ছোৱালীক আপোনালোকে ন্যায় দিব নোৱাৰিলে? ঠিক আপোনালোকেতো এইটো কাম কৰি পেলালে, মই ধৰি ললোঁ আপোনালোকৰ পৰিয়ালে কোনেও নাজানে। এতিয়া তেওঁলোকৰ অৱস্থা কি হ'ল, তেওঁৰ পৰিবাৰ বজাৰলৈ যাব পাৰিবনে, তেওঁ ল'ৰা ছোৱালী স্কুল কলেজ যাব পাৰিবনে? ধন্যবাদ।